ধুনীয়া, ই খুব ধুনীয়া, আমাৰ শ্বুটিংটো পৰিচালনা কৰা আৰু ধুনীয়াকৈ সন্ধিয়া গুণ্ডা হয় এই খেৰা খেতি এইবিলাক প্ৰণৱ ডেকা আজি আমি কৰিলোঁ হৈছে আমাৰ ৰঞ্জন ডেকাই যিটো ভালেই লাগিছে ৰাইজে নিশ্চয় আগবাঢ়ি ল'ব হেপী ভোগালী বিহুটো অল অফ ইউ আৰু লগতে ঘৰত যদি লাড়ু পিঠা বেছিকৈ বনাইছে মোৰ কাৰণে পঠাই দিব মানে আমাৰ কাৰণে পঠাই দিব যৌবনে আজি মোৰ